Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star. Acne ka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Amul, the taste of India, Indigo Floor Coat Paints, Flamingo, Arup, Cycle Pure Agarbatti. নমস্কার মাধুরিমা অনুষ্ঠানটিলে মই রেখাই আপোনালোকক স্বাগতম জানাইছো প্রিয় দর্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে এন্টারপ্রেনিয়র শেহনাজ সুলতানা তে বিভিন্ন ধৰণৰ বেগ ডিজাইন কৰে সেই সম্পৰ্কে যদি আপোনালোকক কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব খুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্রিনত ফ্ল্যাশ হৈ আছে এতিয়া হক কোনো পলম নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও বাইদেউ আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো নমস্কার আৰু এই সুযোগতে মই ৰং চেনেললৈ মোৰ শুভকামনা জাছিলু লগতে রেখা আপোনালৈ যাছিলু ধন্যবাদ আৰু আমি ইতিমধ্যে মাধুৰিমা অনুষ্ঠানটিত আপোনাক লগ পাইছো বহুতো কালেকশন আপোনাৰ চাইছো আমি কিন্তু এতিয়া নতুন বছৰ গতিকে নতুন কালেকশন নতুন কনসেপ্টৰ হৈতে আপুনি পুনৰ আহিছে আমি জানিম আপোনাৰ কালেকশন বিলাক সাম কিন্তু তাৰ আগতে জানিবলৈ বিচাৰিছো এতিয়া ট্ৰেডিশনেল যি বস্তু সেই কনসেপ্টটো এতিয়া খুব চলিছে কাপোৰতে হওক বা যিকোনো বস্তুতে ট্ৰেডিশনেল কনসেপ্টটো খুব আহিছে মানুহে সেই পুৰণি আমাৰ ডিজাইন বিলাক আমাৰ মটিভ বিলাক আকৌ আকোৱালি লৈছে আকৌ ভাল পাব ধৰিছে আৰু সেয়া প্ৰত্যেকটো জেনেৰেশ্যনৰ ক্ষেত্ৰতে হৈছে গতিকে সেই ক্ষেত্ৰত আপুনি বেগৰ সৈতে জড়িত হৈ আছে আৰু আপুনি ইতিমধ্যে বহুতো কাম ট্ৰেডিশনেল কনচেপ্ট লৈ পেলাই বা আমাৰ মতি বা আমাৰ ডিজাইনবিলাক লৈ পেলাই বিভিন্ন জনগোষ্ঠীয় ডিজাইনবিলাক লৈ পেলাই আপুনি আহিছে গতিকে সেই সম্পৰ্কে আপোনাৰ পৰা পুনৰ কিবা এটা জানিবলৈ বিচাৰিম কি কনচেপ্টত কাম কৰি আছে প্ৰথমতে হৈছে মই অসমীয়া আৰু লগতে আমাৰ জাতি জনজাতি মিলি আমি অসমীয়াসকল কিমান পুষ্ট সেইখিনি মই প্ৰথমতে জানিলোঁ তাৰপিছতে আপুনি যিহেতু ক'লে নতুন প্ৰজন্মৰ কথা নতুন প্ৰজন্মৰ হাতত আজিকালি ডিজিটেল ইণ্ডিয়া তো জৰিয়তে তেওঁলোকে ইণ্টাৰনেটৰ জৰিয়তে সমগ্ৰ পৃথিৱীখন জানিবলৈ পাৰিছে আৰু জনাৰ লগতে তেওঁলোকে মানে ভাবিছে যে মানে কেনে আমাৰ পৰম্পৰাগত আমাৰ সংস্কাৰখিনি কিমান তাৰমানে আপুৰুগীয়া কিমান সমৃদ্ধিশালী আৰু সেইকাৰণেই নতুন প্ৰজন্মৰ পৰা আদি কৰি সকলোলৈকে আমাৰ নিজৰ ট্ৰেডিশ্যনটো নিজৰ পৰম্পৰাটো চিনি পোৱা হৈছে আৰু সেইটোক লৈ আনন্দ হৈছে আনন্দিত হৈছে আৰু সেইকাৰণে তেনেকে নিজকে সজাবলৈ বা তেনেকুৱা বস্তু এটা ব্যৱহাৰ কৰিবলৈ তেওঁলোকে আগ্ৰহী হৈ পৰিছে নিশ্চয় আৰু নতুন প্ৰজন্মৰ কথা মই কৈ সুধিছো যিহেতু আপুনি উল্লেখ কৰিছে এতিয়া আপোনালোকৰ এক্সিবিশ্যন এটা চলি আছে এইকেইদিনতে চলি আছে এক্সিবিশ্যনটোত আপোনালোকে নতুন প্ৰজন্মৰ বা উঠি অহা ল'ৰা ছোৱালীবিলাকৰ আমাৰ ট্ৰেডিশ্যনেল বস্তুৰ প্ৰতি যিটো সঁহাৰি সেয়া কেনেকুৱা পাইছে খুবেই ভাল সঁহাৰি পাইছো তাত আমি দেখিছো ধৰক অসমৰ বাহিৰেও আন ৰাজ্যৰ পৰাও ল'ৰা ছোৱালীবিলাকে আহিছে ধৰি লওক তেওঁলোকে শিক্ষাগত অৰ্হতা হিচাপে ধৰক ডক্টৰ পঢ়ি আছে ইঞ্জিনিয়াৰ পঢ়ি আছে কিন্তু মনটো মানুহৰ সদায় ৰঙীন হৈ থাকে পৰিৱেশৰ লগত তেওঁলোকে পৰিৱেশটোক চিনি পাইছে সেই পৰিৱেশটোক চিনি পোৱাৰ লগে লগে তেওঁলোকে মোৰ বিপণীত থকা এনেকুৱা এবিধ বস্তু হাতত লৈ যায় মানে মই নিজে ভাবোঁ যে হয় নতুন প্ৰজন্মও নিজৰ মাটিখিনি চিনি পোৱা হৈছে ধৰি লওক এতিয়া মই দেখুৱাব পাৰোঁনে এটা বেগ দেখুৱাওঁ এতিয়া ধৰি লওক এই বেগটো এইটো এটা চাইড বেগ হয় মোনা বা ঝোলা বুলি যিটো আমি এতিয়া মোনা বুলি ক'লো ঝোলা বুলি ক'লো এইটো এইটো খাচী ডিজাইনত আছে কিন্তু এইটো এটা ট্ৰেডিশ্যনেল পৰম্পৰা হয় তেওঁলোক আকৰ্ষিত হৈছে আকৰ্ষিত হৈছে এনেকুৱা বস্তুবিলাক ক্ৰয় কৰিছে তেওঁলোকে এনেকৈ কৈছে তাত অসমীয়া বুলি নহয় ভাৰতীয় হয় আৰু ভাৰতৰ বাহিৰৰ সকলো আহিছে আৰু এই আপোনাৰ সদ্যহতে এইখিনি কথা কৈ থৈ দিওঁ আপোনাৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত ট্ৱেণ্টি ফ'ৰ্থ ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ হৈ আছে তাত ময়ো অংশগ্ৰহণ কৰিছোঁ আৰু মোৰ বেগ ইউনিটটো হৈছে লক্ষ্মী বেগ ইউনিট হয় মই অসমৰ পৰা অংশগ্ৰহণ কৰিছোঁ তেওঁলোকৰ আহ্বানত আৰু তাত এই মোৰ ট্ৰেডিশ্যনেল পৰম্পৰাগত যিখিনি বস্তু সকলোৱে মানে কোনো জাতি বুলি আমি ক'ব নোৱাৰোঁ মানুহ হিচাপে সকলোৱে মানে
সহায় জনাইছে হয় আৰু আমি জানিম এক্সিবিশনৰ কথা জানি মুনাটোৰ বিষয়ে মই খিনতে কবলৈ বিচাৰিছো যে এয়া এনেকুৱা ধৰণৰ মুনা আমি হৰু থাকোতে আমাৰ ককা আইতা খুৰা হতে খুব লৈছিলে তেতিয়া খুব প্ৰচলিত আছিল আৰু মুনাটোৰ সেই তেতিয়াৰ পৰাই সেই প্ৰচলনটো খুব বেছি আৰু এতিয়া যিমান দূৰ দেখা যায় পাতে পথে যেতিয়া আমি খুজকাৰো আজিকালি নতুন উঠি অহা লৰা বিলাকে বা সোৱালিয়ে হওক অকমান ক্ৰছ কৰি এনেকুৱা ধৰণৰ মুনা বিলাক লৈ খুব ভাল পায় গতিকে সেই ক্ষেত্ৰত আপুনি কেনেকুৱা ধৰণৰ ৰেসপন্সটো পাইছে কথাটো এনেকুৱা আছিল আমাৰ ককাহঁতে কিয় লৈছিল আমাৰ ককা আইতাহঁত তেওঁলোক আছিল আপোনাৰ ককা আইতাতকৈ মোৰ আইতা ককা আৰু আজু ককা হ'ব আপোনাৰ আজু ককা হ'ব তেওঁলোকৰ দিনৰ পৰা যদি মোনাখন চলিছে তাৰমানে মানুহ যেতিয়া কৰ্মী হয় আৰু কৰ্মই যেতিয়া জীৱন হয় তেতিয়াহ'লে এনেকুৱা এখন মোনাৰ বহুত প্ৰয়োজন হয় আচলতে কোনো বয়সৰ লগত কোনো মোনা বুলি কথা নাই কোনো বেগ বুলি কথা নাই প্ৰয়োজনৰ ব্যৱহাৰৰ লগতেই সেই বেগৰ প্ৰয়োজনীয়তা আছে বেগৰ ভাল পোৱাটো আছে ব্যৱহাৰ যদি আছে প্ৰয়োজন যদি আছে সেইখন বেগ লাগিব বিশেষকৈ এই মোনাখন যিটো আমি খামটি মোনা বুলি কওঁ সেই খামটি মোনাখন পৃথিৱীৰ সকলো দেশতে আছে কিয় কিয় আছে মানুহৰ হাত দুখন মুকলি হৈ থাকিল হাত দুখনে মানুহে কাম কৰিব পাৰিলে আৰু সেইখন বডিত থাকি গ'ল নিজৰ লগতে থাকি গ'ল সেইকাৰণে এই মোনাখন আমি এতিয়া ইংৰাজীতে ইক' ফ্ৰেণ্ডলি বুলিও কওঁ যিহেতু কিছুমান হেণ্ডলুমৰে বনাইছোঁ কিছুমান মেটেকা ৱাটাৰ হাইচিন সেইটো এটা পানীত হোৱা এবিধ শস্য হয় তাৰ ফুলপাহৰ ডালটো যিটো আছে ডালটো আমি শুকুৱাই প্ৰচেছ কৰি তাৰে আমি বেগ কিছুমান বনাওঁ মই আনিছোঁ দেখুৱাবৰ কাৰণে সেইদৰে তাৰমানে হেণ্ডলুম জুট জুটো হ'ল মৰাপাতেৰে এটা শস্য গতিকে এই বস্তুখিনি ইক' ফ্ৰেণ্ডলি হয় আৰু এই বস্তুখিনিৰে এনেকুৱা খামটি মোনা আমাৰ কাৰণে বহুত ভাল হৈছে নিশ্চয় নিশ্চয় পৰিৱেশৰ বাবে একেবাৰে অনিষ্টকাৰী নহয় উপকাৰী আৰু লগতে আমাৰ শৰীৰটোৰ কাৰণেও উপকাৰী কাৰণ বহু সময় আমি ধুনীয়াকৈ ক্ৰছ কৰি পেলাই বা হাততে লৈ থাকিব পাৰোঁ আমাৰ গাত লিপিড খাই থাকে কাপোৰ এযোৰৰ নিচিনা হৈ থাকে গাটোত লাগি থাকে আৰু একেটা সময়তে আমি আমাৰ প্ৰয়োজনীয় বস্তুখিনিও তাত ভৰাই পেলাই আমি বিভিন্ন ঠাইলৈ যাব পাৰোঁ আমাৰ গোটেই দিনটোৰ কাম আমি সুকলমে কৰিব পাৰোঁ গতিকে মোনাটোৰ বিষয়ে কিন্তু জানিবলৈ বিচাৰিছোঁ আপুনি যিহেতু ডিজাইন কৰিছে আপুনি কি ভাবি ডিজাইন কৰিছে আৰু মোনাটো ল'লে সুবিধাবিলাক কেনেকুৱা মই দেখুৱাই দিওঁ এতিয়া ধৰক এইখন মোনা তথাপিও তাৰমানে এইটো আমাৰ হেণ্ডলুমৰ হয় তাঁতশালত বোৱা হয় এইটো বিশেষভাৱে খাচী ডিজাইনত কৰা আছে খাচীয়াসকলৰ ডিজাইনত কৰা আছে এনেকৈ অসমীয়া ডিজাইনতো আছে আৰু এইটো অৰুণাচলৰ ডিজাইনত আছে এইটো সৰুকৈ বনাই দিছোঁ আজিকালি মোবাইলটোতে গোটেই ডিজিটেল ইণ্ডিয়া সোমাই আছে বা আমাৰ ডিজিটেলি আমি পৃথিৱীখনে পাই আছো গতিকে এইটো এটা মানে এইটো সৰু চাইজত তেনেকে মই এইটো আমাৰ গামোচাৰ ডিজাইনতো কৰিছোঁ মুগা আৰু পাটেৰেও কৰিছোঁ সেইখিনি কেতিয়াবা আমি লগ পালে সকলোৱে দেখিবলৈ পাম নতুবা আপোনাৰ বিপণীত গ'লেও সকলোৱে দেখিবলৈ পাব মই নমুনা হিচাপে ধৰি লওক এই মোনাটো হৈছে আপোনাৰ নাগাসকলৰ ডিজাইন মই তাত কাৰ্বিসকলৰ ডিজাইন পিছফালে সৰু সৰু পকেট কৰি দি দিছোঁ এটা ফিউজনো কৰি দিছোঁ মানে কোনো আমিতো মানুহ হিচাপে মানুহৰ তেজ ৰঙা আৰু মানুহে অক্সিজেন খাই জীয়াই থাকে গতিকে মানুহ সকলোৱেকেই তাতো কোনো এইটো আমুক এইটো এইটো নহয় এনেকুৱা বুলি কোনো কথা নাই কিন্তু ভাল লগাকে আমি কিবা কৰিব পাৰিলে বা ব্যৱহাৰটো যদি ঠিকে থাকে ইয়াত চিধা চিধি আমি হতকে হাতখন সুমুৱাই পেলাই বস্তু এটা ওলালো আৰু সৰু সুৰা বস্তুখিনি এইফালে দি দিলো সেইটো এটা কৰিছো আকৌ অসমীয়া ডিজাইনতো এই বস্তুটোৱে কৰিছো আমাৰ অসমীয়া যিটো মেখেলা চাদৰৰ ডিজাইনবিলাক থাকে সেই ডিজাইনৰ কাপোৰেৰে কৰা হৈছে পাটৰ কাপোৰেৰে কৰা হৈছে সেইটো ডিজাইন আৰু ইয়াত এইফালে যিহেতু পাটৰটো অকণমান চৌৰ কাৰণে দি দিছোঁ সেইফালে পকেট আছে ইফালে চাৰিটামান মুকলিকৈ সোমাব পৰা পকেটেৰে সৈতে কৰি দিছোঁ এইদৰে বিশেষকৈ এইটো বেগটো আপুনি কি ভাবি পেলাই কি কনচেপ্টত ডিজাইন কৰিছে বা ল'ৰা বা ছোৱালী বা কৰ্মকৰ্তাসকলে যিসকলে দৈনন্দিন জীৱনত সদায় ওলাই যাবলগীয়া হয় কামৰ সৈতে জড়িত হৈ থাকে তেওঁলোকে কি কেনেকৈ ব্যৱহাৰ কৰিব পাৰিব কি কামত ব্যৱহাৰ কৰিব পাৰিব আপুনি ভাল প্ৰশ্নতে সুধিছে হৈছে মানে কি আমি যেতিয়া অফিচলৈ বা কামলৈ অফিচ বুলি কথা নাই যিকোনো কামত আমাৰ যিকোনো আজিকালি ডকুমেণ্টছ লাগেই বা ছাতিটো লাগিবই পানী লাগিবই গতিকে তাৰমানে ইয়াৰ ভিতৰত আমি সেইখিনি বস্তু চিধাকৈ নিয়াৰ উপৰিও ইয়াত এটা প্লাষ্টিকজাতীয়
এবিধ বস্তু মমেৰে ওয়াক্স কৰি পেলাই ভিতৰত পকেট গিতা বনোৱা হৈছে যাতে পানী নুসুমাই কাগজবিলাক বেয়া নহয় আমি আৰু জানিম বেক্টৰ বিষয়ে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ সুবিধা আছে আৰু লগতে আপুনি ফিউজন কেনেকৈ কৰিছে বিভিন্ন জনজাতীয় গোষ্ঠীসকলক বা জনজাতীয় ডিজাইনবিলাকক আপুনি কিদৰে বেগত পৰিণত কৰিছে বেগত লৈ আহিছে কনচেপ্টটোত আমি কথা পাতিম সেই বিষয়ে কিন্তু বিৰতি এটা লোৱাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ শেহনাজ চুলতানা বাইদেউ তেওঁ বিভিন্ন ধৰণৰ বেগৰ কালেকশ্যন লৈ আহিছে তেওঁ নিজে ডিজাইন কৰা বেগৰ কালেকশ্যন আৰু তেওঁ ডিজাইন কৰা বেগৰ কালেকশ্যন সম্পৰ্কে আপোনালোকেও যদি কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিবা সোনকালে ডাইল কৰক আমালৈ আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে আহক এতিয়া তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমি বেগটোৰ বিষয়ে জানি আছিলোঁ ফিউজন কৰিছে আপুনি দুটা ভিন ভিন জনগোষ্ঠীৰ দুটা ডিজাইন লৈ আহিছে গতিকে সেই সম্পৰ্কে পুনৰ জানিবলৈ এতিয়া এই এই বেগটোৰ বিষয়ে আমি নাখনৰ বিষয়ে কৈ আছিলোঁ তে এইটোৰ দুটা ডিজাইন লগ লগোৱাৰ কাৰণে অসমীয়া আৰু কাৰ্বি এই দুটা ডিজাইন মই লগ লগাই দিছোঁ আচলতে মানে ৰং হিচাপেও মিলি গৈছে আৰু গৰমত গৰম দিন আহি আছে গৰমত যিকোনো মানে ব্ৰাইট কালাৰ বা উজ্জ্বল ৰং মন নাযায় মনটোৱে এটা শান্ত এটা সমীহিত এটা অনুভৱ এটা বিচাৰি ফুৰে গতিকে এইটো হ'ল সেইটো আমাৰ ছালত লাগি থাকিলেও একো বেয়া নালাগিব তাৰ উপৰিও ইয়াত ধৰক ক'বলৈ গ'লে আমাৰ নিজৰ আহাৰখিনি লৈ যোৱাকে বাকচ এটাতে আমাৰ খোৱা বস্তুখিনি পানী বটল এটা নিজৰ ফাইলটো তাৰোপৰি ধৰি লওক কিবা ক'বলৈ গৰম দিনত ছাতি এটা লৈ যাব পাৰি তাৰোপৰি কাপোৰ এযোৰ ল'ৰা হওক ছোৱালী হওক আমি কিবা এটা কাম কৰি আছোঁ আমি কিবা এখন বিয়া এখন খাব লাগে বা কিবা পাৰ্টি এটা খাব লাগে ক'ৰবাত তেতিয়া কাপোৰ এযোৰ ইস্ত্ৰি কৰি এই এই চেম্বাৰটোত তাৰমানে এই পকেটটোত সোমোৱালে ইস্ত্ৰি হৈ থাকিব তাত আৰু সেই তাতে মই যে কৈছো মম সানি থোৱা আছে যে পানী নুসুমাবৰ কাৰণে যিটো প্লাষ্টিক ব্যৱহাৰ কৰিলে সেইটো এটা আকৌ মানে হাইজেনিক নহ'ল ছালৰ কাৰণে মই সেইকাৰণে এই ব্যৱস্থাটো কৰিছোঁ পানী নুসুমোৱাৰ কাৰণে ঠিক এই এই হিচাপত মই লগতে এইটো এটা কথা কৈ থৈ দিওঁ এইটো হৈছে মানে আমাৰ মৰাপাত আমাৰ থলুৱা মৰাপাতৰে হয় মৰাপাতৰ এইটো সেই হিচাপত তাৰমানে খান্তি মোনাৰ ডিজাইনতে অফিচ বেগ বা কিছুমান লেপটপ টেবলেট সকলোৰ কাৰণে খুব পুৰুষ বুলি কথা নহয় মহিলাসকল আজিকালি সকলোৰে কাৰণে হ'ব এনেকে পকেট এটা দি ইয়াত ধৰক আপোনাৰ ইকুইপমেণ্টছ খিনি লেপটপৰ ৱায়াৰ চাৰ্জাৰ কিবা কিবি এনেকে এইফালে ভৰাই ল'ব পাৰিব মই ইয়াতে এনেই এটা বেজ লগাই পেলাই এটা দেখুৱাইছো কিন্তু নিজৰ হিচাপত মানে আমাক আমাক বিচৰা মানুহবিলাকে যদি কয় আমি সেইমতে আমি ইয়াত ডিজাইনটো বনাই দিওঁ বা তেওঁলোকে কৰা মতে কৰি দিওঁ বাকী এইটো ইক' ফ্ৰেণ্ডলি ইয়াতো আমাৰ পানী নুসুমায় এইটো ভাল তাঁতত বওঁতে এই মৰাপাতটো খুব ভালকে বোৱা হৈছে আৰু আমাৰ নিজৰ কোৱালিটিটো মেইনটেইন কৰি ৰখা হৈছে হয় দামবিলাক কেনেকুৱা হয় এনেকুৱা ধৰণৰ এইটো সাধাৰণতে আমি ধৰি লওক মানে 1500ৰ পৰা নামি আহি 550লৈকে হয় 1500টো এইটোৱে কৈছোঁ বহুত কিবা কিবি পকেট বা বিচৰাজনে কোৱা মতে আমি দিবলগীয়া যদি হৈ যায় তাত তেতিয়া কষ্টখিনি যে বাঢ়ি যায় তেতিয়া 1500 হয় মই সেইটো মানে একদম বেছিটো কৈছোঁ আৰু একদম কমটো হৈছে 550 হয় গতিকে মিনিমামৰ পৰা মেক্সিমামলৈকে কোৱা আছে সেয়া গ্ৰাহকৰ চাহিদা অনুযায়ী আৰু কেনেকৈ ডিজাইনটো তেওঁলোকে বিচাৰিছে আমি সেইমতে কৰি দিওঁ যিহেতু মোৰ মেনুফেকচাৰিং হাউচে হয় বেগ বনায়ে দিওঁ হয় গতিকে কমতেও পোৱা যাব হয় মেটেকাৰ আছে লগতে মেটেকাৰ আছে মানে সেই মেটেকাৰটো মই দেখুৱাব খুজিছোঁ এইটোতো পানী মেটেকা হয় পানী মেটেকাটো আপোনালোকে গম পাইছে ন আমাৰ আছেই সকলো জেগাতে আৰু এতিয়া পানী মেটে আৰু মেটেকাবোৰ এতিয়া আৰু ফুলি উঠিব এতিয়া ডাল মেটেকাৰ ডালবোৰ শুকুৱাই আমি এইটো কৰোঁ কেনেকৈ কৰা হয় গোটেই বস্তুটো মাটি পানীৰ পৰা যেতিয়া মেটেকাবিলাক সজীৱভাৱে লৈ আহি কেচিৰা আমি কাটি লওঁ কাটি লৈ সেইখিনি ৰ'দত শুকুৱাই দিওঁ টান ৰ'দত শুকুৱাই দিওঁ এতিয়া টান ৰ'দ হৈছে এতিয়া টান ৰ'দত শুকুৱাই দিলে আপোনাৰ 2 সপ্তাহমানৰ ভিতৰত ভালকৈ শুকাব শুকোৱাৰ পাছত আৰু কিছুমান নিয়ম নীতি আছে সেইখিনি পাৰ কৰি তাক বীজাণুমুক্ত কৰি লোৱা হয় কৰি
এতিয়া হাতেৰে টান্দনি কৰা হৈছিল কিন্তু মোৰ যেতিয়া ইণ্ডাষ্ট্ৰি আছে মই আমাৰ থলুৱা দেকা সকলে বনুৱা মেটেকা মানে ঠিক বনাবৰ কাৰণে জুগুত কৰি লোৱা মেচিন আছে সেই মেচিনেৰে এবিলাক কৰি তাৰছত আকৌ বনোৱা হয় আৰু ডিজাইনটো খুব সুন্দৰ হৈ যায় হয় খুব ধুনীয়া হৈছে আৰু ব্যৱহাৰ কেনেকুৱা ধৰণৰ কামৰ কাৰণে ব্যৱহাৰ কৰিব এইটো এই ডিজাইনটো মই ধৰি লওক হটকাই বস্তু এটা ল'ব পৰাকৈ পানী টিফিন ছাতি এইটো হটকাই লৈ হাততে এনেকৈ লৈ যাব পৰাকৈ দিছোঁ আৰু যদি কোনোবাই বিচাৰে ইয়াত মই বেল্টটো লগাই দিওঁ বিচৰা মতে সেইটো কাম কৰি দিওঁ ঠিক তেনেদৰে আৰু লকৰ যিটো ছিষ্টেমটো কৰিছে আপুনি লক কৰা ছিষ্টেমটো খুব ধুনীয়া লাগিছে ইউনিক এটা কনচেপ্ট লৈ পেলাই কৰিছে গতিকে সেইটো কি ভাবি কৰা হৈছে এইটোকে এইটো এই বস্তুটো হৈছে আমাৰ আহোম ৰাজত্বকালত আপুনি সুন্দৰ প্ৰশ্নটো সুধিছে মোৰ মনলৈ অহা নাছিল এইটো আহোম ৰাজত্বকালত আমাৰ বৰপেৰা সৰুপেৰা আপোনালোকে নাম শুনিছে চাগে এই পেৰাবিলাকত এনেকুৱা ধৰণৰ গাঁঠি লগাই পেলাই মেটেকাৰে কৰা নাছিল সেই সেই দিনত এটা মানে টান এটা শস্যৰ দ্বাৰাই কৰিছিলে এইধৰণে সেই কাঠৰ মানে বাঁহৰ এনেকে লোপ বনাই পেলাই সুমুৱাই দিয়া হৈছিলে বহুত টাইট হৈ থাকে ফটকে ওলাবলৈ হ'লেও এনেকে নকৰিব নোৱাৰে এইটো যদিও অপেন বেগ হয় মই এইটো লক কৰি দিলে লক কৰি দিলে ফটকে মানুহে কোনোবাই কিবা হটকে লৈ যাব নোৱাৰে খুলি ল'ব লাগিব বা মই কিবা কাৰণে উজত খালো বা এইটো পৰি গ'ল তেতিয়া বস্তুখিনি ওলাই নাযাব খাই পৰি নাযায় আমি আৰু জানিম কথাবিলাকৰ বিষয়ে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ কাম কৰিছে আমি জানিম কিন্তু পুনৰ বিৰতি এটা লৈ ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে এণ্টাৰপ্ৰেনিয়ৰ শেহনাজ চুলতানা বাইদেউ আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় বাইদেউ আপোনাৰ পৰা জানিম আৰু বেগ সম্পৰ্কে বহুতো বেগ লৈ আহিছে আমাৰ হাতত ফোন কল এটা আছে লৈ ল'ব বিচাৰিছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই ইয়াসীমাই কৈছোঁ ক'ব ইয়াসীমা কি জানিবলৈ বিচাৰিছে বেগবিলাক খাই ভাল লাগিছে মই শিকিব বিচাৰিছোঁ তাৰমানে সেনেকুৱা বেগ বনোৱা হয় তেওঁ শিকাই নেকি হয় হয় অকণমান শিকাই তেওঁ ফোন নম্বৰটো আৰু এড্ৰেছটো ক'লে মই যাব পাৰিলোহেঁতেন হয় হয় হেৰি আমাৰ এটা ট্ৰেইনিং চেণ্টাৰ আচলতে আছেই আপুনি নিশ্চয় আহিব পাৰিব আৰু মোৰ ফোন নম্বৰটো হৈছে 9864087550 আপুনি যোগাযোগ কৰিলে নিশ্চয় তেওঁৰ সৈতে কথা পাতিব পাৰিব হয় ধন্যবাদ ফোনটোৰ বাবে গতিকে শিকা মানুহেও শিকিবলৈ বিচাৰে এনেকুৱা ধৰণৰ আৰু সঁচাকৈ গৃহিণীসকলৰ বাবে বা যিসকলে কিবা এটা নতুন কৰিবলৈ বিচাৰে তেওঁলোকে শিকি এনেকুৱা ধৰণৰ কাম গৃহ উদ্যোগ হিচাপে তেওঁলোকে আৰম্ভ কৰিব পাৰে নহয় জানো এইখিনিতে ৰেখা আপোনাক মই তেতিয়াহ'লে এই কথাটো ওলাইছেই যেতিয়া মই কথাটো কৈয়ে থওঁ আমাৰ এটা ট্ৰেইনিং চেণ্টাৰ আছে এইটো প্ৰতি দেওবাৰে পুৱা 9 বজাৰ পৰা 12 বজামানলৈকে হয় তাত সকলো ক্ৰাফ্ট আৰু আৰ্ট এণ্ড ক্ৰাফ্ট দুয়োটাই শিকোৱা হয় যিসকলে শিকিব বিচাৰে তাত বিভিন্ন বিষয় আছে আহি নিৰ্বাচিত বিষয়টো নিজে ল'ব পাৰে আৰু যিসকলে শিকিব শিকাৰ পাছত তেওঁলোকক প্ৰডাক্টটো বনাই আমিয়েই আকৌ তেওঁলোকৰ জীৱিকাটো লগাই দিওঁ মানে জীৱিকা কৰি তেওঁলোকে খাব পৰাকৈ সেই পথত উঠাই দিওঁ পথত উঠাই দিওঁ সেইখিনিলৈকে আমি মানে হাতত লৈছোঁ হয় সেইখিনিলৈকে সহায় কৰা হয় তেওঁলোকক গতিকে সকলোৱে আহিব যিসকলে বিচাৰিছে শিকিবলৈ তেওঁলোকে নিশ্চয় আপোনাৰ কাষ চাপিব বুলি যোগাযোগ কৰিলে আমাৰ লগত যোগাযোগ কৰিলে মই তেতিয়াহ'লে ফোন নম্বৰ আকৌবাৰ কৈ থৈ দিওঁ নেকি সেইটো মোৰ ফোন নম্বৰটো হৈছে 9864058750 এইটোত মই বহুত বস্তু ভৰাই অলপ মানে নুদুকা কৰিয়েই লৈ আনিছোঁ লৈ আনিছোঁ এইকাৰণে যে কম সময়ৰ ভিতৰত মই কথাটো ক'ব লাগিলে এইটো এইটো একদম মুগাৰে কৰিছোঁ আৰু এতিয়া বৰ্তমান যিটো 24th ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰ হৈ আছে মণিৰাম দেৱ ট্ৰেড চেণ্টাৰত গুৱাহাটীত তাত এইটো বেগৰ চাহিদাটো বহুত পোৱা গৈছে সঁহাৰি পোৱা গৈছে বাহিৰৰ সকলোৱে এইটো লৈ গৈছে তাৰ আগতে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ফ্ৰেন্সৰ লোকসকল আহিছিল পেৰিছৰ লোকসকল আহিছিল তেওঁলোকে বহুত ভাল পাইছিলে সেইকাৰণে মই সেইটো উৎসাহতে এইটো বেগত গুৰুত্ব দিছোঁ কিয় দিছোঁ ইয়াত তাৰমানে মই মুগাটোতি কৰিলোঁ লগত তাৰমানে
ভিতৰত আপুনি ফাইল ভৰাব পৰাকৈ জাগা আছে পকেট দি দিছোঁ আৰু সৰু সুৰা পকেট মানে লোৱা পৰাকৈ চিক্ৰেটলি বা চিকি আমাৰ যিবোৰ প্ৰাইভেচি কাগজৰ টুকুৰা থাকে ভৰাবলৈ দিছোঁ তাৰোপৰি পানী ৱাটাৰ বটল নিব পৰাকৈ মই এটা তাৰমানে গামোচাৰ এটা মানে চেম্বাৰ বনাই দিছোঁ হয় যাতে তাৰমানে কি হয় পানীখিনি বাগৰি যাব নালাগে ছাতিটো বাগৰি যাব নালাগে মই দেখুৱাই দিছোঁ ছাতি নালৈ ওলাই আছে প্ৰত্যেকটো বস্তু যাতে জেগাই জেগাই ঠিক হৈ থাকে মানে নিৰ্দিষ্টভাৱে থাকে এইটো অফিচ বেগ হিচাপতে মানে ব্যৱহাৰ কৰিব পৰা যায় এই আৰু ভিতৰত মই চেম্বাৰবিলাক মৰা পাতেৰে বনাই দিছোঁ জুটেৰে বনাই দিছোঁ গতিকে খুব ধুনীয়া এটা কনচেপ্ট লৈ পেলাই কৰিছে সুবিধাজনক সকলোৰে কাৰণে আমাৰ হাতত সময় নাই বাইদেউ চাবলগীয়া আৰু বহুতো বস্তু আছিলে কিন্তু সময়ে অনুমতি নিদিয়ে আপুনি অনুষ্ঠানটিলৈ আহিলে বহুখিনি কথা জনালে আপুনি হাতত বেগ এটা লৈ দেখুৱাব খুজিছোঁ পাটৰে কৰা পাটৰ সৰু বেগ আৰু বৰ্তমান এই 24 ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰলৈ আহিলে বা মোৰ ফোন নাম্বাৰত ফোন কৰিলোঁ এই সকলো বস্তুবোৰ হাততে আমি পঠিয়াই দিব পাৰোঁ নিশ্চয় নিশ্চয় আমি আশা কৰিছোঁ সকলোৱে আহিব বুলি আৰু সঁহাৰি জনাব বুলি আশা ৰাখিছোঁ পিছে আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় ল'ব লাগিব অনুষ্ঠানটিলৈ অহাৰ বাবে ধন্যবাদ জনাইছোঁ নমস্কাৰ ময়ো ৰং চেনেলৰ সকলো কৰ্মকৰ্তালৈ ধন্যবাদ জনাই ৰং চেনেললৈ ধন্যবাদ জনাই আৰু ৰেখা আপোনাকো ধন্যবাদ জনাই আকৌ লগ পোৱাৰ আশাৰে নিশ্চয় আজিলৈ এইখিনিতে হয় প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা আপোনালোকেও বহুতো কথা তেওঁ ডিজাইন কৰা বেগ সম্পৰ্কে জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কেহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে এক্নেষ্টাৰ এক্নিকা স্পেচিয়েলিষ্ট হকিন্স প্ৰেছাৰ কুকাৰ আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি লিয়া আগৰবত্তি টিভিএছ আপাচি আৰটিআৰ অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ কোট পেইণ্টছ ফ্লেমিংগো আৰু চাইকেল পিয়'ৰ আগৰবত্তি